কিন্তু ফরিচীবিলাকৰ মাজৰ নিকোডিম নামেৰে জিহুদীবিলাকৰ এজন অধিকাৰী আছিল। সেইজনে ৰাতি তেওঁৰ ওচৰলৈ আহি তেওঁক কলে, ৰব্বি, আপুনি যে ঈশ্বৰৰ পৰা অহা এজন উপদেশক ইয়াক আমি জানো, কিয়নো আপুনি এই যি যি আচৰিত চিন দেখুৱাইছে ঈশ্বৰ সংগী নহলে তেনে চিন কোনেও দেখুৱাব নোৱাৰে। যীশুৱে উত্তৰ দি তেওঁক কলে, মই তোমাক অতি স্বৰূপকৈ কওঁ, নতুনকৈ জন্ম নাপালে কোনেও ঈশ্বৰৰ ৰাজ্য দেখা নাপাব। নিকোডিমে তেওঁক কলে, মানুহ বুঢ়া হলে কেনেকৈ তেওঁৰ জন্ম হব পাৰে? তেওঁ মাকৰ গৰ্ভত দ্বিতীয়বাৰ সময় জন্মিব পাৰেনে? যীশুৱে উত্তৰ দিলে, মই তোমাক অতি স্বৰূপকৈ কওঁ, জল আৰু আত্মাৰ পৰা জন্ম নাপালে কোনেও ঈশ্বৰৰ ৰাজ্যত সোমাব নোৱাৰে। মাংসৰ পৰা যি জন্মে সি মাংস, আৰু আত্মাৰ পৰা যি জন্মে সি আত্মাই। নতুনকৈ তোমালোকৰ জন্ম হব লাগে, মই যে তোমাক এই কথা কলো ইয়াত বিস্ময় নামানিবা। বায়ুৱে যি দিশলৈ ইচ্ছা কৰে সেই দিশলৈ বয়, আৰু তুমি তাৰ শব্দ শুনিবলৈ পোৱা, কিন্তু সি ক'ৰ পৰা আহে কলৈ যায় তাক নাজানা। আত্মাৰ পৰা জন্মা প্ৰত্যেক মানুহৰ এনে হয়। নিকোডিমে উত্তৰ দি তেওঁক কলে, এইবোৰ কেনেকৈ হব পাৰে? যীশুৱে উত্তৰ দি তেওঁক কলে, তুমি ইছৰাইলৰ উপদেশক হৈও এইবোৰ কথা নাজানানে? মই তোমাক অতি স্বৰূপকৈ কওঁ, আমি যিহকে জানো তাকে কওঁ, আৰু যিহকে দেখিলো তাৰে সাক্ষ্য দিওঁ, কিন্তু তোমালোকে আমাৰ সাক্ষ্য গ্ৰহণ নকৰা। মই তোমালোকক পাৰ্থিৱ বিষয়ৰ কথা কলত তোমালোকে যদি বিশ্বাস নকৰা, তেন্তে স্বৰ্গীয় বিষয়ৰ কথা ক'লে কেনেকৈ বিশ্বাস কৰিবা? স্বৰ্গবাসীজন অৰ্থাৎ যি মানুহৰ পুত্ৰ স্বৰ্গৰ পৰা নামিল, তেওঁৰ বাহিৰে কোনেও স্বৰ্গলৈ উঠা নাই। অৰণ্যত মচিয়ে যেনেকৈ সাপটো তুলিছিল, তেনেকৈ মানুহৰ পুত্ৰও উত্তোলিত হ'ব লাগে, যাতে তেওঁত বিশ্বাস কৰা সকলোৱে অনন্ত জীৱন পাব পাৰে। কাৰণ ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে যে তেওঁ নিজৰ একমাত্ৰ পুত্ৰকে দান কৰিলে, যাতে যিকোনোৱে তেওঁত বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন পায়। কিয়নো জগতৰ সুদবিচাৰ কৰিবলৈ নহয়, কিন্তু জগতে তেওঁৰ দ্বাৰাই পৰিত্ৰাণ পাবলৈহে ঈশ্বৰে পুত্ৰকেই জগতলৈ পঠালে। তেওঁত বিশ্বাস কৰাজনৰ সুদবিচাৰ কৰা নহয়, বিশ্বাস নকৰাজনৰ সুদবিচাৰ হৈ গ'ল। কিয়নো ঈশ্বৰে তেওঁ ঈশ্বৰৰ একমাত্ৰ পুত্ৰৰ নামত বিশ্বাস কৰা নাই, আৰু সেই বিচাৰ এই যে জগতলৈ পোহৰ আহিল, কিন্তু মানুহবিলাকে পোহৰতকৈ আন্ধাৰক প্ৰেম কৰিলে, কাৰণ তেওঁবিলাকৰ কৰ্ম মন্দ আছিল। কিয়নো যিকোনোৱে কুআচৰণ কৰে তেওঁ পোহৰক ঘৃণাই, আৰু তেওঁৰ কৰ্ম যেন দূষিত নহয় এই নিমিত্তে তেওঁ পোহৰৰ ওচৰলৈ নাহে। কিন্তু যিজনে সত্য কৰ্ম কৰে তেওঁৰ কৰ্ম যে ঈশ্বৰত কৰা হয় সেয়ে প্ৰকাশিত হ'বলৈ তেওঁ পোহৰৰ ওচৰলৈ আহে। তাৰ পাছত যীশুৱে তেওঁৰ শিষ্যবিলাকৰ সৈতে জিহুদিয়ালৈ গৈ তাতে তেওঁবিলাকৰ লগত থাকি বাপ্তাইজ কৰি আছিল, আৰু চালিমৰ ওচৰৰ ঐনুন গাঁৱত বহুত পানী থকাত জোহনেও তাতে বাপ্তাইজ কৰি আছিল, আৰু মানুহবিলাক আহি আহি বাপ্তাইজিত হ'ল, কিয়নো তেতিয়ালৈকে জোহনক বন্দীশালত থোৱা নাছিল। তাতে শুচি কৰাৰ কথাত এজন জিহুদী মানুহে সৈতে জোহনৰ শিষ্যবিলাকৰ বাদ বিচাৰ, আৰু তেওঁবিলাকে জোহনৰ ওচৰলৈ গৈ তেওঁক ক'লে, ৰব্বী, যিজন জৰ্ডনৰ সিপাৰত আপোনাৰ লগত আছিল, যাৰ বিষয়ে আপুনি সাক্ষ্য দি আছে, চাওক, তেওঁই বাপ্তাইজ কৰিছে, আৰু আটাই মানুহ তেওঁৰ ওচৰলৈ যায়। জোহনে উত্তৰ দি ক'লে, স্বৰ্গৰ পৰা মানুহক যি যি দিয়া হয় তাৰ বাহিৰে তেওঁ একো পাব। মই খ্ৰীষ্ট নহওঁ, কিন্তু তেওঁ আগেয়ে পঠোৱা হওঁ। মই যে এই কথা ক'লো, তোমালোকে নিজে মোলৈ ইয়াৰ সাক্ষী হৈছে। যিজনে কন্যাক পায় সেয়ে দৰা, কিন্তু দৰাৰ যি বন্ধুৱে থিয় হৈ তেওঁৰ কথা শুনে তেওঁ দৰাৰ মাতত অতিশয় আনন্দিত হয়। এতেকে মোৰো সেই আনন্দ সম্পূৰ্ণ হ'ল। তেওঁ বাঢ়ি বাঢ়ি যাব লাগে, কিন্তু মই সৰু হৈ হৈ যাব লাগে। যিজনা ওপৰৰ পৰা আহিছে তেওঁ সকলোতকৈ ওপৰ, যিজন পৃথিৱীৰ পৰা হয় তেওঁ পাৰ্থিৱ, আৰু পৃথিৱীৰ কথা কি হ'ব? যিজনা স্বৰ্গৰ পৰা আহিছে তেওঁ সকলোতকৈ ওপৰ, তেওঁ যিহকে দেখিলে শুনিলে তাৰে সাক্ষ্য দিয়ে, কিন্তু তেওঁৰ সাক্ষ্য কোনেও গ্ৰাহ্য নকৰে। তেওঁৰ সাক্ষ্য যিয়ে গ্ৰাহ্য কৰিলে ঈশ্বৰ যে সত্য
এই কথাত তেওঁ মোহৰ মাৰিলে। কিয়নো ঈশ্বৰে যিজনাক পঠালে তেওঁ ঈশ্বৰৰ কথা কয়, কাৰণ তেওঁ পৰিমাণ কৰি আত্মা নিদিয়ে। Will remain under God's punishment.